Hello my dear friends and students. আজি মই ভিডিও টুত ক্লাস 10 ম্যাথছৰ চ্যাপ্টাৰ 3 উদাহৰণ 14 টু কৰাম। ইয়াৰ আগৰ ভিডিওবোৰত মই এই চ্যাপ্টাৰৰ সকলো কিটা এক্সাৰসাইজ কোৱেশ্চন আৰু উদাহৰণ 14ৰ আগলৈকে যিমানটা উদাহৰণ আছে সেইকেইটা কৰাই দি দিছো, যিকেইটাৰ লিংক তোমালোকে ভিডিওটোৰ ডেসক্ৰিপচনত পাই যাবা। আৰু চোৱা এই ক্লাস 10 ম্যাথছৰ যিমান কিটা চ্যাপ্টাৰ আছে সকলো কিটাৰ সলিউশন ভিডিওবোৰৰ লিংকও ভিডিওটোৰ ডেসক্ৰিপচনত পাই যাবা, তোমালোকে চাই লবা। এতিয়া হা কোৱেশ্চনটো স্টাৰ্ট কৰিছো। কোৱেশ্চনে কি কৈছে, গুৱাহাটীৰ বাছ ষ্টেণ্ডৰ পৰা আমি যদি আজাৰালৈ দুটা টিকট আৰু সাংখাইলৈ তিনিটা টিকট কিনো, মুঠ খৰচ হয় 46 টকা। কিন্তু যদি আজাৰালৈ তিনিটা টিকট আৰু সাংখাইলৈ পাঁচটা টিকট কিনো, তেন্তে মুঠ খৰচ হয় 74 টকা। গুৱাহাটী বাছ ষ্টেণ্ডৰ পৰা আজাৰালৈ আৰু সাংখাইলৈ ভাড়া দুটা ওলোৱা। এতিয়া চোৱা কোৱেশ্চনে ইয়াতে কি কৈছে, মই ভালদৰে বুজাই আছো। চোৱা কোৱেশ্চনে কৈছে যে গুৱাহাটীৰ বাছ ষ্টেণ্ডৰ পৰা আজাৰালৈ আৰু সাংখাইলৈ যোৱা টিকেটৰ কথা কৈছে। প্ৰথমতে কৈছে যে যদি আজাৰালৈ যাওঁতে দুটা টিকট আৰু সাংখাইলৈ তিনিটা টিকট কিনা হয় তেনেহলে 46 টকা লাগিব। আৰু কৈছে যে যদি এই কামটো নকৰি পেলাই তিনিটা টিকট যদি আজাৰালৈ আৰু সাংখাইলৈ পাঁচটা টিকট কিনা হয় তেন্তে মুঠ খৰচ হ'ব 74 টকা। তেনেহলে আমি ওলাব লাগে গুৱাহাটীৰ বাছ ষ্টেণ্ডৰ পৰা আজাৰালৈ যাওঁতে আৰু সাংখাইলৈ যাওঁতে ভাড়া কিমান, মানে এটা টিকেটৰ দাম ওলাব লাগে। এইটো কোৱেশ্চনে কৈছে। এতিয়া চোৱা এইটো কেনেকা ওলাম। প্ৰথমতে চোৱা ইয়াতে মই ধৰি লৈছো এইটো গুৱাহাটীৰ বাছ ষ্টেণ্ড। চোৱা গুৱাহাটীৰ বাছ ষ্টেণ্ডৰ পৰা প্ৰথম পাৰ্টত কৈছে চোৱা দুটা সমীকৰণ বনিব, ইয়ালৈকে এটা তাৰ পিছলৈকে এটা। চোৱা ইয়ালৈকে কি কৈছে, প্ৰথমতে কৈছে যে আজাৰালৈ দুটা টিকট, তেনেহলে চোৱা গুৱাহাটীৰ পৰা আজাৰালৈ দুটা টিকট কিনা হৈছে আৰু সাংখাইলৈ মানে ইফালে গুৱাহাটীৰ পৰা সাংখাইলৈ তিনিটা টিকট কিনা হৈছে আৰু মুঠ খৰচ হৈছে কিমান 46 টকা। এই কথাটোৰ পৰা আমি এটা সমীকৰণ বনাইলো, তাৰ পিছতে কিন্তুৰ পৰা আৰু এটা সমীকৰণ বনাম। এতিয়া চোৱা ইয়াতে সমীকৰণ বনাবলৈ হলে আমি ধৰিব লাগিব। কি ধৰিম চোৱা, যেটো আমাক ওলাবলৈ কয় আমি সেইটোৱে ধৰো। কোৱেশ্চনে আমাক ওলাবলৈ কৈছে যে গুৱাহাটীৰ বাছ ষ্টেণ্ডৰ পৰা আজাৰালৈ যাওঁতে আৰু সাংখাইলৈ যাওঁতে ভাড়া কিমান, মানে ধৰি লোৱা এটা টিকেটৰ, মানে গুৱাহাটীৰ পৰা আজাৰালৈ এটা টিকেটৰ দাম কিমান আৰু গুৱাহাটীৰ পৰা সাংখাইলৈ এটা টিকেটৰ দাম কিমান, সেইখিনি আমি ধৰো। সো ইয়াতে ধৰিলো যে গুৱাহাটীৰ বাছ ষ্টেণ্ডৰ পৰা আজাৰালৈ যাওঁতে এটা টিকটৰ দাম x টকা আৰু গুৱাহাটীৰ বাছ ষ্টেণ্ডৰ পৰা সাংখাইলৈ যাওঁতে এটা টিকটৰ দাম y টকা, এনেকুৱা ধৰিলো। এতিয়া চোৱা ছাত্ৰ-ছাত্ৰীসকল ইয়াতে মই কি ধৰিছো, চোৱা ধৰিছো কি, গুৱাহাটী বাছ ষ্টেণ্ডৰ পৰা আজাৰালৈ এটা টিকট x টকা আৰু গুৱাহাটী বাছ ষ্টেণ্ডৰ পৰা সাংখাইলৈ এটা টিকট y টকা। সো ইয়াতে আমাক কোৱেশ্চনে কৈছে যে আজাৰালৈ আৰু সাংখাইলৈ ভাড়া দুটা ওলোৱা। তেনে ভাড়া দুটা ওলোৱা আৰু টিকেট এটাৰ দাম একেই কথা, এটা টিকেটৰ দাম বা এবাৰ যাওঁতে ভাড়া কিমান সেইটোৱে সুধিছে। 4-5টাৰ মিলাই পেলাই ভাড়া সোধা নাই, অকল ভাড়া ওলোৱা মানে ধৰি লোৱা এবাৰ যাওঁতে কিমান টকা। তেনেহলে এবাৰ যাওঁতে এটা টিকেট লাগিব, তেনেহলে আজাৰালৈ x টকা লাগে এটা টিকট বা এবাৰৰ ভাড়া আৰু সাংখাইলৈ y টকা, এইটো আমি ধৰি লৈছো। আৰু এইখিনিৰ সহায়তে আমি সমীকৰণ বনাম। চোৱা প্ৰথম পাৰ্টৰ পৰা, তেনেহলে ইয়াতে লিখি দিও আমি প্ৰমতে সমীকৰণ আমি প্ৰমতে বনাম, মানে প্ৰশ্ন যি কথা কৈ দি আছে সেইখিনি কথাৰ পৰা আমি সমীকৰণ বনাম আৰু এই xy ৰ সহায় লৈ পেলাই। চোৱা প্ৰথমতে কৈছে যে আজাৰালৈ দুটা টিকট আৰু সাংখাইলৈ তিনিটা টিকট 46 টকা টোটেল। তেনেহলে এটা টিকটৰ দাম কিমান সেইটো আমি নাজানো, টোটেল আজাৰাৰ দুটা আৰু সাংখাইৰ তিনিটা মিলি পেলাই 46 এইটো জানো। তেনেহলে মই ধৰি লও আজাৰাৰটো আমি এটা টিকটৰ দাম x টকা ধৰিছো, তেনেহলে দুটা টিকটৰ দাম কিমান হ'ব 2x টকা প্লাস সাংখাইৰ এটা টিকটৰ দাম আমি y টকা ধৰিছো, তেনেহলে তিনিটা টিকটৰ দাম হ'ব 3y টকা ইকুৱেল 46। এইটো কোৱেশ্চন মতে। চোৱা দুটা টিকট আজাৰাৰ তিনিটা টিকট সাংখাইৰ মিলাই পেলাই 46 টকা গুৱাহাটী বাছ ষ্টেণ্ডৰ পৰা। এইটো হৈছে প্ৰথম সমীকৰণ।
সমীকৰণ নম্বৰ 1 দি দিওঁ এতিয়া চোৱা কিন্তু যদি আজাৰালৈ 3টা টিকট এবাৰ কৈছে আজাৰালৈ 3টা টিকট এতিয়া আমি 2টোক মই 3 বনাই দিওঁ গুৱাহাটীৰ পৰা আজাৰালৈ 3টা টিকট আৰু সাংখাৰীলৈ 5টা টিকট তেনেহলে সাংখাৰীলৈ 3টাৰ জায়গাত 5টা বনাই দিওঁ 5টা টিকট হলে মুঠ খৰচ হয় 74 টকা তেনেহলে 46ৰ ঠাইত আমি 74 বনাই দিওঁ এতিয়া এইখিনিৰ পৰা আৰু এটা সমীকৰণ হ'ব যেনেকুৱা এইটো বনাইছো তেনেকুৱা সো এবাৰ আজাৰালৈ 3টা টিকট তেনেহলে আজাৰাৰ এটা টিকটৰ দাম x টকা হলে 3টা টিকটৰ দাম হ'ব 3x টকা প্লাস এবাৰ সাংখাৰীৰ 5টা টিকট তেনেহলে এটা টিকটৰ দাম যদি সাংখাৰীৰ y টকা ধৰো তেনেহলে 5টা টিকটৰ দাম 5y টকা এটাৰ দাম y টকা তেনেহলে 5 দি পূৰণ কৰিলে 5টাৰ দাম হ'ব আৰু টোটাল মিলিপ্লাই 5টা সাংখাৰীৰ আৰু 3টা আজাৰাৰ মিলিপ্লাই 74 টকা আমাক কোৱেশ্চনে কৈ দিছে তেনেহলে ইয়াতে লিখি দিও 74 আৰু এটো সমীকৰণ 2 এতিয়া আমি সমীকৰণটো সমাধান কৰি দিলে x আৰু y ওলাই গলে আজাৰাৰ একটা টিকেট আৰু সাংখাৰীৰ এটা টিকেটৰ দাম ওলাই যাব এতিয়া সোৱা সমীকৰণ দুটা তোমালোকে যিকোনো পদ্ধতিত সমাধান কৰিব পাৰিবা মই সবতকে সহজ পদ্ধতি অপনয়ন পদ্ধতিটোকে ভাবো কি কাৰণে মই সমীকৰণ দুটা অপনয়ন পদ্ধতিতে সমাধান কৰিম সোৱা অপনয়ন পদ্ধতিত সমাধান কৰিবলৈ হলে হয় x বা y মিলাব লাগে তেনেহলে মই x মিলাই দি আছো সোৱা ইয়াতে 2x ইয়াতে 3x মিলা নাই তেনেহলে 2 দি এটুক পূৰণ কৰিম 3 দুগুণ 6 হৈ যাব আৰু 3 দি হেটুক পূৰণ কৰিম 3 2 জাৰ 6 হৈ যাব তেনেহলে সোৱা এই 3 ৰে এই সমীকৰণক পূৰণ কৰিম তেনেহলে ইয়াতে দি দিও 3 আৰু এই 2 ৰে এটু সমীকৰণক পূৰণ কৰিম ইয়াতে 2 দি দিও এটু সোৱা 3 দুগুণ এটু 6 হৈ যাব 2 3 গুণ এটু 6 হৈ যাব তেনেহলে মিলি যাব এতিয়া সোৱা 1 ৰ পৰা 3 সমীকৰণ উলাম আৰু সমীকৰণ 2 ৰ পৰা সমীকৰণ 4 উলাম তেনেহলে লিখিলো এবাৰ সমীকৰণটো পূৰণ কৰি আছো সোৱা 3 দুগুণ 6 লগতে x আছে x প্লাসৰ প্লাস 3 3 গুণ 9 x আছে y ইটো y আছে y ইকুৱেলৰ ইকুৱেল 3 46 টাইমস কিমান হয় ইয়াতে পূৰণ কৰি চাইলো 46 * 3 3 6 গুণ 18 18 8 থাকিল 1 3 4 গুণ 12 আৰু 1 13 138 আৰু এতিয়া মই এটো সমীকৰণ 3 দি দিও এতিয়া এটোৰ পৰা সমীকৰণ 4 উলাম সোৱা 2 3 গুণ 6 x লগত আছে x প্লাসৰ প্লাস 2 5 গুণ 10 y লগত আছে y পিছত ইকুৱেল আছে ইকুৱেল এতিয়া 2 দি 74 কিমান হয় ইয়াতে পূৰণ কৰি চাইলো 74 * 2 2 4 জাৰ 8 2 7 গুণ 14 148 হৈছে আৰু এটুক মই সমীকৰণ 4 দি দিও এতিয়া সোৱা 1 আৰু 2 ৰ কোনো কাম নাই এতিয়া 3 আৰু 4 ওলাইছে যেতিয়া এইখিনিৰ পৰা মই সমাধানটো কৰিম সোৱা এতিয়া সোৱা এনেকুৱা সমীকৰণ কেনেকুৱা সমাধান কৰা হয় সোৱা তলত সোৱা এটু মই মাইনাস কৰি আছো তলত মাইনাস এটা থাকে তোমালোকে মনে মনে ভাবিবা যেতিয়া সমীকৰণ এনেকুৱা মাইনাস কৰা হয় তেনেহলে তোমালোকে ভাবিবা তলত এটা মাইনাস এনেই থাকে এতিয়া এটু প্লাসৰ 6x আছিল সোৱা এটু 2 3 গুণ 6 আমি প্লাসৰ 6x পাইছো তেতিয়া প্লাসে মাইনাসে এটু মাইনাসৰ 6x হৈ যাব ওপৰটো যেনেকুৱা আছে তেনেকুৱা থাকে তেনেহলে প্লাসৰ 6x - 6x কাটি গল এতিয়া এটু প্লাসৰ 10y দেখি আছে তলত এটা মাইনাস আছে মাইনাসে প্লাসে -10y হৈ গৈছে আৰু ওপৰত আছে প্লাসৰ 9y 10y পৰা 9y গলে এটা মাইনাসৰ y থাকি যাব কাৰণ 10টা মাইনাসৰ y এটা 9টা প্লাসৰ y তেনেহলে মাইনাসৰ বেছি কিমান বেছি এটা বেছি লিখি দিছো এতিয়া এটো সোৱা এটু প্লাসৰ 148 তেনেহলে এটু প্লাসে মাইনাসে মিলিপ্লাই এটু মাইনাসৰ 158 হৈ যাব আৰু ওপৰত আছে প্লাসৰ 138 তেনেহলে মাইনাসৰ সংখ্যা বেছি মাইনাসৰ আনসাৰ হ'ব কিমান বেছি 10 বেছি মানে 148 ৰ পৰা 138 গলে থাকিব 10 এটা মাইনাস মাইনাস কাটি গল y ইকুৱেল ওলাই গল 10 এতিয়া সোৱা এই y ভ্যালুটো মই যিকোনো এটা সমীকৰণত নি বহুৱাই দিলে x ৰ ভ্যালু পাই যাম তেনেহলে এটা কাম কৰো মই y ৰ ভ্যালুটো নি সমীকৰণ 3 ত বহুৱাই দিও বা তোমালোকে 2 তো বহুৱাব পাৰা বা 1 2 4 তো বহুৱাব পাৰা যিকোনো এটা সমীকৰণ বহুৱাব পাৰা মই নি 3 ত বহুৱাই আছো ইয়াতে লিখি দিও এবাৰ যে y ৰ মান সমীকৰণ 3 ত বহুৱাই পাও এতিয়া সোৱা লিখি দিছো y ৰ মান সমীকৰণ 3 ত বহুৱাই পাও তেনেহলে এবাৰ সমীকৰণ 3 টোক লিখি দিও 6x + 9y = 138 এটো হৈছে সমীকৰণ 3 আৰু এটোত মই y ৰ ভ্যালু যেটো পাইছো এটো আনি বহুৱাই দি আছো সোৱা
6x ৰাখোঁ কাৰণ x ওলাব এতিয়া প্লাছ 9 লগত y পূৰণ হৈ আছে তেনেহ'লে y ভ্যালু 10 হয় তেনেহ'লে y টেট মই 10 দি ৰিপ্লেচ কৰিছোঁ ইকুৱেল 138 এতিয়া সো আমাৰ x লাগে গতিকে 6x ৰাখোঁ আৰু এটো ক্যালকুলেট কৰিলো 9 * 10 90 ইকুৱেল 138 6x এতিয়া ৰখি ৰাখোঁ প্লাছ 92 সেই সেটত লৈ যাও 138 এই সেটত অলৰেডি আছে প্লাছ 90 গলে মাইনাছ 90 হৈ যাব এতিয়া লৈকে 6x টো ৰাখোঁ সেই সেট সলভ কৰিলো তাৰ পিছত 6 টো সেই সেটত ট্ৰান্সফাৰ কৰি দিম সো এতিয়া ইয়াৰ পৰা যদি 138 ৰ পৰা 90 মাইনাস কৰা হয় তেনেহলে ইয়াতে থাকিব 48 প্লাছৰ কাৰণ প্লাছৰ সংখ্যাটো ডাঙৰ আছিল এতিয়া x ৰাখি দিও 48 হিচিতত আছে আৰু লগত পূৰণ হৈ আছিল হিচিতত গলে হৰণ হ'ব এতিয়া মই জানো 648 ত 8 বাৰ যায় 8 6 * 48 আমি জানো তেনেহলে x ইকুৱেল ওলাই গৈছে 8 এতিয়া ছাত্ৰ ছাত্ৰীসকল x ওলাইছে 8 আৰু y ওলাইছে 10 তেনেহলে x আৰু y টো কি সোৱা ওপৰত আমি ধৰিছিলো ইয়াতে সোৱা ইয়াতে আমি ধৰিছিলো যে গুৱাহাটীৰ বাছ ষ্টেণ্ডৰ পৰা আজাৰালৈ ভাড়া x টকা মানে x ওলাইছে এতিয়া তলতে সোৱা ইয়া সোৱা 8 মানে 8 টকা আৰু y ধৰিছিলো সোৱা সাংখাৰীৰ ভাড়া y টকা ধৰিছিলো তেনেহলে y ওলাইছে 10 তেনেহলে গুৱাহাটীৰ বাছ ষ্টেণ্ডৰ পৰা সাংখাৰীলৈ ভাড়া হল 10 টকা এটো আমি তলতে লিখি দিও এতিয়া সোৱা লিখি দিছো গুৱাহাটী বাছ ষ্টেণ্ডৰ পৰা আজাৰালৈ ভাড়া 8 টকা আৰু সাংখাৰীলৈ ভাড়া 10 টকা সোৱা আজাৰালৈ আমি x টকা ধৰিছিলো গতিকে x ৰ ঠাইত লিখিছো আজাৰালৈ ভাড়া এতিয়া 8 টকা আৰু সাংখাৰীলৈ আমি y টকা ধৰিছিলো y ৰ ভ্যালু 10 ওলাইছে যেতিয়া সাংখাৰীলৈ ভাড়া y ঠাইত আমি 10 লিখি কৈছো 10 টকা এতিয়া সো ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হলে মোক জনাবা কমেন্টত আৰু ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰি লবা চেনেলটো সাবস্ক্ৰাইব কৰি লবা থ্যাংক ইউ